ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ নেতৃত্বত অসম বিধানসভাৰ এটা দলে কৰিমগঞ্জৰ শনবিললৈ গৈ বিদ্যুৎ উৎপাদন প্ৰকল্প স্থাপনৰ সম্ভাৱনাৰ তদন্ত কৰে। বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ নেতৃত্বত অসম বিধানসভাৰ 9 বিধায়কক লৈ বুধবাৰে কৰিমগঞ্জ জিলাৰ শনবিল পৰিদৰ্শন কৰে এক উচ্চস্তৰীয় দল। ৰাজ্য চৰকাৰে প্ৰস্তাৱ কৰা শনবিলত সৌৰশক্তি আৰু জলবিদ্যুৎ প্ৰকল্প স্থাপনৰ সম্ভাৱনীয়তা স্থলভাগত পৰীক্ষা কৰিবলৈ বুধবাৰে উচ্চস্তৰীয় দলটোৱে শনবিল অঞ্চল পৰিদৰ্শন কৰে। ইয়াৰ পিছতে দলটোৱে সূতাৰকান্দি আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ পৰিদৰ্শন কৰে। ইয়াৰ উপৰিও তেওঁ চিপাহী বিদ্ৰোহৰে আগুৰি থকা মালেগড় শ্বহীদ স্মাৰকত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। সেইদিনা বিয়লি নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ নেতৃত্বত জিলা দণ্ডাধীশ মৃদুল যাদৱৰ উপস্থিতিত জিলা দণ্ডাধীশৰ কাৰ্যালয়ৰ সভাকক্ষত সংশ্লিষ্ট বিভাগটোৰ সৈতে এখন বৈঠক অনুষ্ঠিত কৰি এই প্ৰকল্পৰ বিষয়ে আলোচনা কৰা হয়। সভাপতিৰ আসনত ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কৈছে, APDCLক ৰাজ্য চৰকাৰে শনবিলত বিদ্যুৎ উৎপাদন প্ৰকল্প স্থাপনৰ বাবে এক সমীক্ষা চলাবলৈ কোৱা হৈছে। ইয়াত তেওঁ উল্লেখ কৰিছে, পিক আৱাৰত সমগ্ৰ ৰাজ্যখনতে 2200 মেগাৱাট বিদ্যুতৰ প্ৰয়োজন হয়, যাৰ বিপৰীতে ৰাজ্যখনে 300-350 মেগাৱাট বিদ্যুৎ উৎপাদন কৰি আছে। বাকী ঘাটি বিদ্যুৎ বাহিৰৰ পৰা ক্ৰয় কৰিব লাগিব। গতিকে শনবিলত এনে প্ৰকল্প স্থাপনৰ জৰিয়তে যদি বিদ্যুৎ উৎপাদন হয় তেন্তে কৰিমগঞ্জ জিলাকে ধৰি ৰাজ্যৰ বিভিন্ন সমস্যা কিছু পৰিমাণে সমাধান হ'ব। তেওঁ লগতে আঙুলিয়াই দিয়ে যে এনে এটা প্ৰকল্প স্থাপনৰ বাবে যথাযথ পৰিচয় কৰা উচিত, কাৰণ শনবিল এক প্ৰাকৃতিক জলসম্পদ আৰু ইয়াৰ মীন পৰ্যটন আদিৰ ক্ষেত্ৰত বিপুল সম্ভাৱনা আছে। সেয়েহে প্ৰকল্পটো স্থাপনৰ জৰিয়তে যাতে কোনো ধৰণৰ প্ৰাকৃতিক সমস্যাৰ সৃষ্টি নহয় তাৰ বাবে সেই দিশবোৰ চাবলৈ পৰামৰ্শ দিয়ে। গতিকে তেওঁ বিদ্যুৎ কৰ্তৃপক্ষক জৰীপ চলাই প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে। ইয়াৰ প্ৰতি লক্ষ্য ৰাখি APGCL অতিৰিক্ত মুখ্য স্থপতিবিদ শশীমোহন সিনহাই কৈছে, শনবিলৰ সৌৰশক্তি প্ৰকল্প স্থাপনৰ বাবে সুবিধাজনক স্থান আছে, কাৰণ পানীৰ ওপৰত অৱস্থিত সৌৰ পেনেলসমূহৰ শক্তি উৎপাদন ক্ষমতা অতি উত্তম। তদুপৰি এই স্থানৰ পৰা লো হেড টাৰবাইনৰ জৰিয়তে জলবিদ্যুৎ উৎপাদন সম্ভৱ হৈছে, যাৰ বাবে প্ৰায় 900 বিঘা মাটিৰ প্ৰয়োজন হ'ব আৰু 70 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব পাৰিব। সভাত অৱগত কৰা হৈছে, যেতিয়া শনবিল পানীৰে ভৰি থাকে তেতিয়া ই প্ৰায় 1,00,000 বিঘা মাটি সামৰি লয় আৰু খৰালিত ই প্ৰায় 3,000 বিঘালৈ নামি আহে। গতিকে ইয়াত এনে প্ৰকল্প স্থাপনৰ বাবে মাটিৰ সমস্যা নাই। বৈঠকত শনবিলত মীন পৰ্যটন সন্দৰ্ভতো আলোচনা কৰা হয়। এই গোটৰ আন আন সদস্যসকলেও পৰামৰ্শ দিছিল যে কোনো কাৰণতে এই প্ৰাকৃতিক জলভাগত শক্তি উৎপাদন প্ৰকল্প নিৰ্মাণৰ ফলত মীন পালন, প্ৰাকৃতিক সৌন্দৰ্য আৰু চৰাই চিৰিকটিৰ কোনো ধৰণৰ ক্ষতি নহয়। ইফালে সভাত সূতাৰকান্দি আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰৰ ব্যৱসায়িক সম্ভাৱনাৰ বিষয়েও আলোচনা কৰা হয় আৰু ইয়াৰ বাবে ইয়াক লেণ্ড পৰ্ট কৰ্তৃপক্ষক প্ৰদান কৰিবলৈ ইতিমধ্যে কৰিমগঞ্জ জিলা প্ৰশাসনে গ্ৰহণ কৰা অধিক মাটিৰ প্ৰয়োজন হ'ব আৰু শীঘ্ৰে ইয়াক কাৰ্যকৰী কৰা হ'ব বুলি জনোৱা হয়। অসম বিধানসভাৰ এই গোটটোত আছিল বিধায়ক কৃষ্ণেন্দু পাল, সিদ্দিক আহমেদ, তেৰাছ গোৱাল, ৰফিকুল ইছলাম, সুৰেণ ফুকন, জিতু গোস্বামী, চৰণ বড়ো, নুৰুল হুদা আদি। ইয়াৰ উপৰি দলটোৰ লগত আছিল যুটীয়া সম্পাদক ইন্দ্ৰজিৎ মজুমদাৰ আৰু অধীনস্থ সচিব ৰঞ্জিত কুমাৰ শৰ্মাকে ধৰি অন্যান্য বিষয়ববীয়াসকল। ইফালে সভাত DDC বিক্ৰম দেৱ শৰ্মা, জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া ৰুথ লিয়াংথাং, ADC জেমছ আইণ্ড কৃষ্ণৰাম নগৰ ৰামকৃষ্ণনগৰ চক্ৰ বিষয়া সতীশ প্ৰসাদ, মীন বিভাগ, বিদ্যুৎ আৰু জনসম্পদ বিভাগৰ বিষয়াসকলে অংশগ্ৰহণ কৰে। কৰিমগঞ্জৰ পৰা MS জাহিৰ আব্বাছৰ প্ৰতিবেদন, অল আছাম নিউজ 30। আপোনালোক আহিছে আৰু এই সন্দৰ্ভত কি ক'ব? আমি ৰাজহুৱা উদ্যোগ সংঘৰ তৰফৰ পৰা অসম বিধানসভাত আমাৰ আঠজনীয়া প্ৰতিনিধি দল এটা বিশেষভাৱে শ্ৰমবিলত প্ৰত্যক্ষভাৱে গোটেই পৰিৱেশটো আমি চাবৰ কাৰণে ইয়ালৈ আহিছিলোঁ আৰু আমাৰ লগত আমাৰ দুগৰাকী স্থানীয় বিধায়ক বিজয় মালাকাৰ আৰু সিদ্দিক আহমেদ, তেওঁলোকো আমাৰ লগত সংগী দিছে। গতিকে চোলাৰ বিলটো মই এছন বিলটো মই দেখা পাইছোঁ যে অসমৰ ভিতৰত এটা অন্যতম বিল আৰু এইটো জনামতে এছিয়াৰ ভিতৰত দ্বিতীয় বৃহৎ এইটো এটা বিল। গতিকে এই বিলটোত কৰিবলগীয়া যথেষ্টখিনি কাম আছে। ইয়াত বিশেষভাৱে আমি
ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্রীয়ে এটা ফ্লোটিং বিদ্যুতৰ কাৰণে এটা সোলার সিস্টেমৰ এটা প্ৰজেক্ট কৰাৰ কাৰণে ইতিমধ্যে এ পি জি চি এলক নিৰ্দেশ দিছে। সেই প্ৰকাৰে ইতিমধ্যে এ পি জি চি এলে আঁচনি প্ৰস্তুত কৰিছে আৰু ইতিমধ্যে আমাৰ করিমগঞ্জ জেলার উপায়ুক্ত ডাঙরিয়ায় ইয়াত যিখিনি সোলার প্রজেক্টর কারণে আমার পানির প্রয়োজন হব, এরিয়ার প্রয়োজন হব, সাবস্টেশনের কারণে যিখিনি মাটির প্রয়োজন হব, সেই গোটেইখিনি প্রক্রিয়া ইতিমধ্যে সম্পূর্ণ করেছে। ইয়াত অকল আমার পাওয়ারেই নহয়, ইয়াত যেটা দেখা গৈছে যে ইয়াত আমি পর্যটনের আকর্ষণের কারণে আমি যথেষ্টখিনি আসনি ইয়াত গ্রহণ করব পারো। ঠিক তেনেকৈ আমার যিসকল মাছমরিয়া ইয়াতে আমার মাছমারি জীবিকা নির্বাহ করেছে সেই সকলের কারণেও আমি ফিশারি ডিপার্টমেন্টের পৰা আমি ইয়াতে একটা বৃহৎ ফিশারিরও আমি ব্যবস্থা গ্রহণ করব পারো। গতি সাইন্টিফিক মেথডত আমি যদি কেনে ধরনের দ্বীপর বিলটুক আমি ফিশারির কারণে যদি ব্যবস্থা গ্রহণ করো, পর্যটনের কারণে ইয়াত দেখা গৈছে আমি যথেষ্টখিনি ব্যবস্থা আমি লব পারো। গতি ইয়াত যদি আজি আমি বোটিং দিও, বোট হাউস করো বা ওয়াচ টাওয়ার করো বা ইয়াতে আমার বিভিন্ন আসনি আমি ইয়াত গ্রহণ করব পারো, গতি সেই ক্ষেত্রে আমি আমার কমিটিয়ে এই সম্পর্ক বিস্তৃতভাবে আলোচনা করিম। আজি আমি ইয়াতে এ পি ডি সি এল, এ পি জি সি এল আৰু লগতে আমার মাননীয় উপায়ুক্তর উপস্থিতি আৰু লগতে আমার ফিশারি ডিপার্টমেন্টর বিষয়ার লগত আৰু আমার ট্যুরিজিমরও বিষয়ার লগত আমি গোটেই বিষয়টা আলোচনা করি। আলোচনা করার পিছত আমি